আজি মনটো বহুতেই ভাল লাগিছে। আজি উপহার হিচাপে কি পাইছোঁ জানেনে? হয়, এটা হেলমেট। আৰু এই হেলমেটটো এই ভাইটিজনে মোক উপহার হিচাপে দিছে। কিয় দিছে ভিডিওটো আপোনালোকে শেষলৈ চালে নিশ্চয় গম পাব। তেনেহলে বন্ধু বান্ধৱীসকল আহকচোন ভিডিওটো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ পুৰণা বাইক বা স্কুটি বিক্ৰী কৰিবলৈ গ্ৰাহক বিচাৰি আছে নেকি বাৰু? যদি বিচাৰি আছে তেনেহ'লে আপোনালোকে ইয়ালৈকে আহিব পাৰে। আপোনালোকৰ পুৰণা হৈ যোৱা বাইক বা স্কুটিখন ইয়াত কিনা হ'ব। লগতে যিসকলে কম দামতে বাইক বা স্কুটি এখন চলাব বিচাৰিছে তেনেহ'লে আপোনালোকে ইয়াৰ পৰা কিনিবও পাৰে। আমাৰ শদিয়াৰ লগতে শদিয়াৰ ওচৰ পাজৰৰ সকলোৱে এই ডিলাৰখনলৈ আহিব পাৰে আৰু আপোনালোকে আপোনালোকৰ বাইক বা স্কুটিখন লৈ আহিব পাৰে। আৰু এইখন দেখিছে নহয়, এয়া চাবুৱাৰ পৰা ইয়াত বিক্ৰী কৰিবলৈ আহিছে। আপোনালোকেও আহিব পাৰে, তিনিচুকীয়াৰ পৰাও আহিব পাৰে বা অৰুণাচলৰ পৰাও আহিব পাৰে। আৰু যিসকল লোকে শদিয়াৰ পৰা চাই আছে তেওঁলোকেও আহিব পাৰে। ইয়াত কেৱল ছেকেণ্ড হেণ্ড বাইক বা স্কুটিয়ে পোৱা নাযায়, লগতে ইয়াত বাইক স্কুটি সকলো ধৰণৰ চাৰ্ভিচিং কৰা হয়। যদি আপোনালোকৰ বাইক বা স্কুটি বেয়া হয় তেনেহ'লে আপোনালোকে ইয়ালৈ আনিব পাৰে। লগতে ইয়াত বাইক স্কুটিৰ সকলো সামগ্ৰী পোৱা যায়, হেলমেটো পোৱা যায়। সন্মুখৰ এই পথটোলৈ এবাৰ চাওকচোন। এই পথটোৰে চপাখোৱালৈ অহা যোৱা কৰা হয়। বৰ ধুনীয়া পৰিৱেশ নহয়নে বাৰু? আপোনাৰ কিনা বেচাৰ পৰা লৈ ইত্যাদি কৰি বনোৱা মেলা চব আমি ইয়াতে কৰোঁ। কাৰোবাৰ যদি বিক্ৰী কৰিবলৈ আছে তেতিয়াও আহিব পাৰে, কিনিব হ'লেও আহিব পাৰে, কাৰোবাৰ বনাব জলকীয়া যদি আছে বনাবলৈও আহিব পাৰে। একেবাৰে কম দামতে আপোনালোকেও বাৰু বাইক বা স্কুটি এখন চলাবলৈ ভাবি আছে নেকি? তেনেহ'লে আপোনালোকে ইয়ালৈ আহিব পাৰে। ইয়াতে মই যোগাযোগ নম্বৰটো ভাইটিৰ দি দিম আৰু আপোনালোকে যোগাযোগ কৰি ল'ব। আৰু এফালে দেখিছে এওঁলোকেও এখন মানে আজি ইয়াৰ পৰাই বাইক কিনিছে আৰু ইয়াত মানে সকলো ধৰণৰ কাগজ পত্ৰ আপোনালোকক ঠিক কৰি দিয়া হ'ব। গতিকে আপোনালোকে পলম নকৰি এখন স্কুটি বা বাইক যদি কিনিব বিচাৰি আছে মানে ছেকেণ্ড হেণ্ড, আৰু সকলোৱেতো নতুন এখন কিনাৰ সম্ভৱ নহয়, গতিকে আপোনালোকে ইয়াৰ পৰা এখন কিনিব পাৰে। আৰু এফালে দেখিছে বাইক স্কুটিবিলাক ইমানো পুৰণা নহয় আৰু কিবা বেয়া থাকিলেও তেওঁলোকে বনাই দিয়ে। এফালে ওপৰলৈ মন কৰকচোন, এয়া দেখিছে এছকে মটৰ্ছ এণ্ড ছাৰ্ভিচ। আৰু আপোনালোকৰ স্কুটি বা বাইক যদি বেয়া হৈ আছে তেনেহ'লে আপোনালোকে ইয়ালৈ বনাবলৈ আনিব পাৰে। ভাইটিহঁতৰ ব্যৱহাৰ পাতি খুব ভাল, বহুত বেছি ভাল লাগিলে আজি ইয়ালৈ আহি। বহুত দিনৰ পৰা ভাইটিয়ে মাতি আছিলে আহিব আহিব বুলি, আহিব পৰা নাছিলোঁ। আমি যিহেতু মানুহ হিচাপে ইজনে আনজনক সহায় কৰিবই লাগিব। দোকানখন দেখি ভাবিলোঁ ভিডিঅ' এটাকে কৰি দিওঁ, কোনোবা গ্ৰাহক আহিলে তেওঁলোকৰ নিশ্চয় সহায় সুবিধা হ'ব। এদিন মাক লৈ এফালে গৈছিলোঁ আৰু মাৰ হেলমেট নথকাৰ কাৰণে আজি লোক আদালতলৈ আহিব লগা হ'ল, গতিকে আজি ফাইন ভৰিব লগা হ'ল। সেয়েহে ভাবিলোঁ যে ময়ো এটা হেলমেট লৈ যাওঁ, কাৰণ দুটা হেলমেট লাগেই। হেলমেটটো মই কিনিব খুজিছিলোঁ কিন্তু ভাইটিজনে ক'লে হেলমেটটো হেনো মোক উপহাৰ হিচাপে দিব। মই মানা কৰিছিলোঁ যদিও জোৰ কৰি হেলমেটটো মোক আজি উপহাৰ হিচাপে দিলে। কি বুলি এওঁলোকক ধন্যবাদ দিম এয়া মোৰ ভাষা নাই। আৰু সঁচাকৈ বহুত বেছি সুখী হ'লোঁ। ভাইটিহঁতৰ দোকানখন সুন্দৰকৈ চলক আশীৰ্বাদ কৰিছোঁ, ভগৱানে তেওঁলোকৰ মনৰ আশা পূৰণ কৰক। দুয়ো ককাই ভাইয়ে বহুত কষ্ট কৰি দোকানখন পৰিচালনা কৰিছে, এখন ঘৰো চাইছে, সৰুতে দেউতাকক হেৰুৱালে। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে জনাবলৈ নাপাহৰিব। ধন্যবাদ।